আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী জন্মদিৱস উপলক্ষে আয়োজিত বিকাশ দিৱস আজি নেহৰু যুৱ কেন্দ্ৰৰ উদ্যোগত আৰু ৰছ এন জি অ' টংলাৰ সহযোগত আমালোকে এই প্ৰগ্ৰামটো পাতিছোঁ। এই প্ৰগ্ৰামৰ জৰিয়তে যোৱা 9 বছৰ আমাৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই দেশৰ নেতৃত্ব লোৱাৰ পাছতে কেনেকুৱা আমাৰ ভাৰত দেশখনৰ ডেভেলপমেণ্ট আগবঢ়াই লৈ গৈছে সেইবিলাক বিস্তৃত আলোচনা হ'ল। আৰু আজি ইয়াত উপস্থিত যুৱক যুৱতীসকলক প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ কামটো গ্ৰামে গঞ্জে সেইটো গাঁৱতে গাঁৱতে ক'বলৈ উৎসাহিত কৰিছোঁ। তাৰ পাছত আমাৰ যিবিলাক আপোনাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট হওক, এডুকেশ্যনৰ ডেভেলপমেণ্ট হওক, আপোনাৰ ৰেলৰ ডেভেলপমেণ্ট হওক, ছ'চিয়েল ৱেলফেয়াৰৰ ডেভেলপমেণ্ট হওক, এইবিলাক বস্তু বিস্তৃত আলোচনা কৰি আজিৰ দিৱসটো উদযাপন কৰিছোঁ। জয় হিন্দ।